শব্দবোৰ যদি ধৰি ৰাখিব পাৰিলোহেঁতেন, তোৰ ওঠৰ শব্দবোৰে সাঁচি ৰাখিলোহেঁতেন মন মগজুৰ মণিকূটত। যেতিয়াই শব্দৰ অভাৱে মোক অশান্ত কৰে, বাৰে বাৰে শুনিলোহেঁতেন তোৰ শক্তিশালী কণ্ঠস্বৰ, যি বহুতৰে আশ্বাসৰ বিশ্বাসৰ স্থল। মৰমবোৰ যদি সাঁচি ৰাখিব পাৰিলোহেঁতেন, তোৰ অক্লান্ত কষ্টৰ পাছতো দিয়া মৰমবোৰ সাঁচি ৰাখিলোহেঁতেন হৃদয়ৰ বৰপেৰাত। জাননে তই বাৰু, দেখিছনে তই বাৰু, যিবোৰ শব্দ তই কৈছিলি, যিবোৰ মৰমে আৱৰি ৰাখিছিলি, সেইবোৰৰ বাবে দেখোন আজি মই বাওঁ নাও। তোক যে যিবোৰ বস্তু বিচাৰি আবদাৰ দিছিলোঁ, অভাৱৰ নিমিলা অংকবোৰ মিলায়ো যে তই আনিছিলি, আৰু আমি যে ফূৰ্তিত লৈছিলোঁ, সেই আনন্দ দেখোন বিচাৰি নাপাওঁ। দোকানত বস্তু কিনিব পাৰি, কিন্তু সৰু সৰু আনন্দবোৰ দেখোন নাপাওঁ। বেমাৰত পৰিও কেতিয়াও ভয় কৰা নাছিলোঁ, হাজাৰ ধুমুহাত বিধ্বস্ত প্ৰজাটোও যেন মূৰ দাঙি আছিল তই থকাৰ গৌৰৱেৰে। কিন্তু এতিয়া দেখোন একো নাই। ক্ৰমান্বয়ে ধুঁৱলি কুঁৱলীত হেৰাব খুজিছে তোৰ অক্লান্ত পৰিশ্ৰমী মুখখনেও। এবাৰোতো গম নিদিলি তই যে যাবিগৈ সৌ দূৰণি দেশলৈ স্মৃতিত বিলীন হ'বলৈ। চেঁচা স্পৰ্শই যেন বাৰে প্ৰতি ভেংচালি কৰিছিল এচপৰা দুচপৰাকৈ অহংকাৰৰ ভেটি ভাঙি। তইতো অহংকাৰ আছিলি জীয়াই থকাৰ, শেষ পোৱাত মাৰ হিয়া ভগা কান্দোনৰ শব্দেৰে বুকু কঁপাইছিল। বিশ্বাস অবিশ্বাসৰ মাজেৰে দাদাই চিতাত মুখাগ্নি কৰিছিল। কুণ্ডলী পকাই পকাই ধোঁৱাবোৰ উৰি গৈছিল। পুৰোহিতৰ মন্ত্ৰত অদৃশ্যত তোৰ মংগল কামনা কৰাৰ চেষ্টা, নেদেখা পৃথিৱীত সুখী থাকিবলৈ। মৎস্য স্পৰ্শতেই যেন শেষ মাছ ভাল পোৱা মানুহজনৰ সকলো আবদাৰ। এতিয়া আছে মাথো বৃথা চেষ্টা, অৱচেতন মনত অভিমানৰ অহা যোৱা।